অসমৰ সদৃশ পৰিৱেশ, হস্তম আৰক্ষী বাহিনী। এই দৃশ্য পাভ সংৰক্ষিত বনাঞ্চলৰ। লখিমপুৰৰ পাভ সংৰক্ষিত বনাঞ্চল বেদখলমুক্ত কৰিবলৈ সাজু হৈছে প্ৰশাসন। দীৰ্ঘদিন ধৰি সংৰক্ষিত বনাঞ্চলখনত বেদখল কৰি আহিছে এছাম লোকে। 10 জানুৱাৰীত চলাবলগীয়া উচ্ছেদৰ বাবে 600ৰো অধিক আৰক্ষীক বিশেষ প্ৰশিক্ষণ। বঙালমৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত প্ৰশিক্ষণ দিয়া হৈছে আৰক্ষীক। পাভ সংৰক্ষিত বনাঞ্চলৰ 501 হেক্টৰ ভূমিত প্ৰশাসনে চলাব বুলডোজাৰ। দেওবাৰে বনাঞ্চলত প্ৰৱেশ কৰিছে বন বিভাগ আৰু আৰক্ষীৰ লোক। উচ্ছেদৰ প্ৰস্তুতি সম্পূৰ্ণ কৰিছে। বহুলোকে নিজেই নিজৰ ঘৰ ভাঙি আঁতৰি গৈছে। বনাঞ্চলৰ ভিতৰত বসবাস কৰা লোকসকলৰ প্ৰতিক্ৰিয়া। বনাঞ্চলখনৰ সীমাক লৈ প্ৰশ্ন কৰিছে এটা মহলে। আপোনালোকক জনাইছিলো যে হিমালয় কিন্তু এটা বিবাদীয়া চলি আছে। এতিয়ালৈকে সীমাটোৱে নিৰ্দিষ্ট হোৱা নাই। এতিয়া ইয়াৰ যিজন বিট অফিচাৰ আহিছে তেখেতে এটা নতুন সীমা দেখাই আছে। যোৱাকালি ৰেঞ্জাৰ চাহাবে ফোনত কোৱা মতে তেখেতসকলে এটা কাৰেণ্টৰ খুঁটি সীমা বুলি কৈ গৈছিলে আৰু কাৰেণ্টৰ খুঁটিটোত আপোনালোকে চাব তাত FX বুলি কিবা এটা চিন মাৰি থৈ গৈছে। গতিকে এইটো এটা সীমা। আজি বিট অফিচাৰজনে আহি পেলাই আপোনালোকৰ আগতেই এটা নতুনকৈ সীমা দেখুৱাই আছে। এতিয়া বিপাঙত মানুহ ক'ত যাব? পাভ সংৰক্ষিত বনাঞ্চল বেদখলমুক্ত কৰাৰ দাবী দীৰ্ঘদিন ধৰি উত্থাপন হৈ আহিছিল। চৰকাৰে বনাঞ্চলখন বেদখলমুক্ত কৰিবলৈ লোৱা ব্যৱস্থাক আদৰণি জনাইছে স্থানীয় লোকে। নাওবৈচাৰ পৰা মাছহাৰুল খান, NB News।